নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ এজুকে আৰ্টিকেলৈ। আসাম পুলিচৰ ফালৰ পৰা আহিছে নতুন ভেকেঞ্চি, মুকলি হৈছে ভালেকেইটা পদ, আৰু এই পদসমূহত এপ্লাই কৰিব পাৰিব ক্লাছ টেন উত্তীৰ্ণ পুৰুষ প্ৰাৰ্থীসকলে আৰু ক্লাছ এইট উত্তীৰ্ণ মহিলা প্ৰাৰ্থীসকলে। অনলাইন আবেদন অতি শীঘ্ৰে আৰম্ভ হ'ব। বন্ধু বান্ধৱীসকল, আপোনালোকৰ সন্মুখত এইখন হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট, ৰিক্ৰুটমেণ্ট অফ 135 জেল ৱাৰ্ডাৰ অফ প্ৰিজন ডিপাৰ্টমেণ্ট। 135টা জেল ৱাৰ্ডেনৰ পষ্ট আগতে ওলাইছিল, তাৰ লগতে নতুনকৈ পষ্ট সংযোগ কৰা হৈছে 38টা। চ' সৰ্বমুঠ পদৰ সংখ্যা এতিয়া হৈছে গৈ 173। চ' এই পদসমূহত এপ্লাই কৰিবলৈ অনলাইন আবেদন আৰম্ভ হ'ব অহা 5 মাৰ্চৰ পৰা চলিব 25 মাৰ্চলৈকে। অফিচিয়েল ৱেবছাইট www.slprbassam.in। এই পদসমূহত এপ্লাই কৰিবলৈ পুৰুষ প্ৰাৰ্থীসকল মেট্ৰিক পাছ বা ক্লাছ 10 পাছ হ'ব লাগিব, আৰু মহিলা প্ৰাৰ্থীসকল ক্লাছ 8ৰ এনুৱেল এক্সাম পাছ কৰা হ'ব লাগিব। পদৰ সংখ্যা এনেধৰণৰ: আনৰিজাৰ্ভ মেল 137, ফিমেল 18, টোটেল 155। OBC MOBC মেল 4, ফিমেল 1, টোটেল 5টা। ST হিল 8টা মেল, ফিমেল 9। ST প্লেন 4টা মেল, ফিমেল 1। চ' সৰ্বমুঠ মেল 153, ফিমেল 20, টোটেল 173। বয়সৰ সীমা এনেধৰণৰ: যদি জেনেৰেল কেণ্ডিডেট হয় তেনেহ'লে 1-1-2002 আগত আৰু 1-1-1982 পিছত জন্ম হ'ব লাগিব। যদিহে OBC বা MOBC প্ৰাৰ্থী হয় তেনেহ'লে 1-1-2002 আগত আৰু 1-1-1979 পিছত জন্ম হ'ব লাগিব। SC ST প্ৰাৰ্থীসকলৰ ক্ষেত্ৰত 1-1-2002 আগত আৰু 1-1-1977 পিছত জন্ম হ'ব লাগিব। বাকী কণ্ডিশ্যনসমূহ 5 এপ্ৰিল 2018 বিজ্ঞাপনখনৰ সৈতে একেই হ'ব বুলি উল্লেখ কৰিছে, গতিকে এবাৰ সেই বিজ্ঞাপনখনো আমি চাই লওঁ। এইখন আছিল সেই বিজ্ঞাপনখন, 5 এপ্ৰিল 2018 ওলাইছিলে। জেল ৱাৰ্ডাৰৰ পষ্ট আছিল, পে বেণ্ড 14,000 টকাৰ পৰা 49,000 টকালৈ, গ্ৰেড পে 5,000 টকা প্ৰদান কৰা হ'ব। চ' এডুকেশ্যনেল কোৱালিফিকেশ্যন ইতিমধ্যে ক'লোৱে, মহিলাৰ বাবে ক্লাছ 8 পাছ, পুৰুষ প্ৰাৰ্থীৰ বাবে ক্লাছ 10 পাছ। ফিজিকেল ষ্টেণ্ডাৰ্ড দিয়া আছে, মেডিকেল ষ্টেণ্ডাৰ্ড গোটেইখিনি চাব, কেৰেক্টাৰ এপ্লাই কৰাৰ প্ৰচেছটো এইটো দিয়া আছিলে। পৰীক্ষা কেনেধৰণৰ হ'ব, ছিলেকশ্যন প্ৰচিডিউৰ: প্ৰথমতে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট হ'ব, PST, তাৰপিছত ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট হ'ব, PET। ইয়াতে মেক্সিমাম মাৰ্কছ দিয়া আছে, দৌৰৰ ক্ষেত্ৰত পুৰুষৰ বাবে 1600 মিটাৰৰ ৰেচ আৰু মহিলাৰ বাবে 1200 মিটাৰৰ ৰেচ থাকিব। তাৰপিছত ৰিটেন টেষ্ট থাকিব, ৰিটেন টেষ্টত 75 মাৰ্কছ ভাগ কৰি দিয়া আছে, কোন ছাবজেক্টত কিমান মাৰ্কছ, আৰু এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিৰ বাবে 10 মাৰ্কছ। চ' আমি তলৰ পিনে দেখা পাম, আৰু লগতে একাডেমিক এক্সিলেঞ্চৰ বাবেও নম্বৰ থাকিব। চ' ফাইনেল ৰিজাল্ট এনেদৰে আহিব: ফিজিকেল ইফিচিয়েঞ্চি টেষ্টৰ পৰা 15 নম্বৰ, মাল্টিপল চইচ অবজেক্টিভ টাইপ ৰিটেন টেষ্টৰ পৰা 75 নম্বৰ, আৰু এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ আৰু স্পেচিয়েল স্কিলছৰ পৰা 10 মাৰ্কছ, আৰু লগতে একাডেমিক এক্সিলেঞ্চো থাকিব তাতে, টোটেল 100 মাৰ্কছৰ পৰীক্ষা। তেনেদৰে ছিলেকশ্যন লিষ্ট বনোৱা হ'ব। চ' এইখন এডভাৰ্টাইজমেণ্টো আপোনালোকে আমাৰ ভিডিঅ' ডিছক্ৰিপশ্যনৰ পৰা ডাউনলোড কৰি চাই ল'ব পাৰে। এয়াই আছিল শেহতীয়া আপডেট, শ্বৰ্ট ইনফৰ্মেশ্যন। আপোনালোকে যদি এলিজিবল হয় তেনেহ'লে এপ্লাই কৰক এই পদসমূহৰ বাবে। অনলাইন আবেদন আৰম্ভ হ'ব অহা 5 মাৰ্চ 2020ৰ পৰা। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আশা কৰিছোঁ ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।